মদন চুৰো মই হিচাপে চৰ্চিত হৈ আছিলোঁ আৰু চলমান খান হিচাপে এতিয়া চৰ্চিত হৈ আছোঁ। গতিকে অলপমান চুলি দীঘলেই আছে, মোৰ আৰু এখন ছবি এখন আছে, সেইখনত মই ইয়াত নহয় গৈ গ'লোঁ। মই ঠিক আছে, কেৰেক্টাৰটো খাতিৰত আৰু মই আৰু চাৰেণ্ডাৰ কৰিছোঁ ন তেওঁলোকৰ ওচৰত। বাট মই এজন চাইকিয়াট্ৰিক পেচেণ্ট আৰু মানে আশংকা কৰোঁ যে কিজানি ইয়াৰ মাজত বহুত বেয়া ছবি ওলাই যাব পাৰে। নমস্কাৰ, বৰ্তমান মই উপস্থিত আছোঁ চলমান খানৰ লগত আৰু অসমৰ ৰাইজে ইতিমধ্যে এই চলমান খান নামটোৰ লগত পৰিচিত হৈ পৰিছে শেহতীয়া প্ৰায় তিনিটা সপ্তাহত। আৰু পোনে পোনে তেখেতৰ ওচৰত যাবলৈ চেষ্টা কৰিছোঁ। বৰ্তমান বলিউডৰ যিজন চলমান খান তেখেত নহয়, আমাৰ শ্ৰদ্ধাৰ অৰুণ নাথ ডাঙৰীয়া প্ৰবীণ অভিনেতা, আৰু তেখেতে বৰ্তমান চলমান খান হিচাপে অসমত পৰিচিত পৰিচিতি লাভ কৰিছে। দাদা স্বাগতম জনাইছোঁ। পোনপ্ৰথমে এটা কথা আপোনাক সুধিব বিচাৰিছোঁ, বলিউডৰ চলমান খানতকৈ আপোনাৰ জন্ম আগত, কিন্তু সেইজন চলমান খানকে আপুনি পাছত চলমান খান হিচাপে আপুনি পৰিচিতি লাভ কৰিলে, চলমান খান হিচাপে পৰিচয় লাভ কৰি কেনেকুৱা অনুভৱ? নহয় এইটো বাৰু নামটো তেওঁৰ বাৰু বহুত বিখ্যাত মানুহ, প্ৰখ্যাত মানুহ, সেইটো বেলেগ কথা। আৰু চিনেমাখনৰ ৰোলটোৰ মানে কাহিনীটোৰ খাতিৰত মই চলমান খান হিচাপে ওলাবলগীয়া হৈছিলে, আৰু মানে পিছত গম পাই যায় আচলতে কথা গোটেই কথাটো কি হৈছে। সেইটো মানুহে মানে আজি এতিয়া ছ'চিয়েল মিডিয়া বা অন্যান্য আপোনালোকৰ চেনেলবোৰ আছে কাৰণে এইটো কথা বেছিকৈ প্ৰকাশ পাই গৈছে। কিন্তু মোৰ জীৱনৰ একদম আগলৈ যদি মই গুচি যাওঁ, তেতিয়াহ'লে মই ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াদেৱৰ অগ্নিস্থান বুলি এখন ছবি কৰিছিলোঁ। সেই ছবিখনত মই তেতিয়া মোৰ ৰোলটো আছিলে বিশেষ, আজি যেনেকৈ গোটেই এই চিনেমাখনত শ্ৰী ৰঘুপতিত চলমান খান বা মই অৰুণ নাথে বহুতখিনি মানে ফকাচত মানে মানে কি আৰু মোৰ বিষয়ে চৰ্চা হৈছে, চৰ্চা হৈছে, ঠিক তেনেকৈ সেই ভৱেন্দ্ৰনাথ শইকীয়াদেৱৰ সেই চিনেমাখনত অগ্নিস্থান ছবিখনত মোৰ এটা ৰোল আছিল, তাত মই মদন চোৰ হিচাপে ওলাইছিলোঁ। গতিকে মানুহে যেতিয়া মোৰ পৰিচয় যেতিয়া কৈছে এয়া আমাৰ অসমৰ মদন চোৰ এনেকৈ বুলি, তেতিয়া হৈছে তেতিয়া এই ছ'চিয়েল মিডিয়া বা চেনেলবোৰ অকণ কম আছিলে, নাছিলে, গতিকে সিমান প্ৰচাৰ হোৱা নাছিল, কিন্তু মানুহে মোক এষ্টাব্লিছ কৰি পেলাইছিলে যে মদন চোৰ বুলি। আৰু সেই চিনেমাখনত যদিও বিজু ফুকন, মলয়া গোস্বামীৰ দৰে ডাঙৰ অভিনেতা আছিলে, সেইসকলৰ মাজত মই নতুন হিচাপে সোমাই পেলাই মই চৰ্চিত হৈ পৰিছিলোঁ ৰোলটোৰ খাতিৰত বা অভিনয়টোৰ খাতিৰত বা যিকোনো নহওক যেনেকৈ নহওক মানে সেইটো। গতিকে সেই মদন চোৰবিলাক বস্তুটো যেনেকৈ মোক এষ্টাব্লিছ কৰি দিছিলে বহুত দিনলৈকে, আজিও এতিয়াও সেই সময়ৰ মানুহ যিসকলে মোক সেইটো বয়সত চাইছিলে, সেই বয়সৰ মানুহখিনি এতিয়াও মোক সেই অগ্নিস্থানৰ মদন চোৰ হিচাপে এতিয়াও ইমেজত ৰাখি থৈছে। আৰু সেইটো সাংঘাতিকভাৱে সাফল্য আছিলে। আৰু আজি ভৱেন্দ্ৰনাথ শইকীয়াৰ বহু বছৰৰ পিছত ৰবি শৰ্মাই তেওঁৰ চলমান খান বনাই দিলে, গতিকে মদন চোৰো মই হিচাপে চৰ্চিত হৈ আছিলোঁ আৰু চলমান খান হিচাপে এতিয়া চৰ্চিত হৈ আছোঁ। গতিকে ইয়াতে যদি হেৰি কোৱা যায় যে ইয়াৰ ক্ষেত্ৰত এই ক্ষেত্ৰত মই কাক কৃতজ্ঞ, কাৰ প্ৰতি কৃতজ্ঞ হ'ম, মই প্ৰথমতে স্ক্ৰিপ্ট ৰাইটাৰ আৰু মোৰ ভাতৃসুলভ অভিনেতা ৰবি শৰ্মাৰ কথা ক'ব লাগিব এতিয়া। আৰু আপোনাৰ মই ক'ম বহুত আপোনাক মানুহে এই ৰূপটোত যে আপোনাক দেখা পাব এনেকুৱা এটা ব্যতিক্ৰমী ৰূপত, সেইটো হয়তো ভবা নাছিলে কেতিয়াও, হয়তো আপুনিও ভবা নাছিলে। নাই ভবা, নিশ্চয় ভবা নাযায়, কাৰণ আগতে কি হ'ব, কেনেকুৱা ৰোল হ'ব, কি স্ক্ৰিপ্ট হ'ব, এইটোতো ইমান ভবা নাযায় ন। স্ক্ৰিপ্ট আমাৰ সম্পূৰ্ণ এটা ব্যতিক্ৰম, ব্যতিক্ৰমী এটা চৰিত্ৰ হয়, আৰু যিটো ৰূপত সঁচাকৈ ক'বলৈ গ'লে আমি যেতিয়া চিনেমাখন চাবলৈ যাওঁ হলত, আপোনাৰ যিটো প্ৰথম এম ডিটো এই চুক্তিখন জ্বলাই দিয়ে, চিনটো পোৱা ক'বলৈ বিচৰা নাই, জ্বলাই দিয়ে প্ৰতিটো মানে গোটেই স্ক্ৰিপ্টখনত শ্ৰীৰঘুপতিৰ স্ক্ৰিপ্টত মোৰ এণ্ট্ৰিটো, এই কেৰেক্টাৰটোৰ এণ্ট্ৰিটো সাংঘাতিক এণ্ট্ৰি এটা হৈছে, ইন্ট্ৰডাকশ্যনটো সাংঘাতিক, আৰু সেইটোৱে শেষ মুহূৰ্তলৈকে মানুহক একেবাৰে বান্ধি থৈ দিয়ে। আপোনাৰ এণ্ট্ৰিৰ পৰা আকৌ চিনেমাখন এটা বেলেগ এটা গুটি লৈ লয়। অঁ সেইটো কয়, সেইটো হয়েই স্ক্ৰিপ্টখনতে সেইটো আছে কথাটো, ৰামচন্দ্ৰক সহায় কৰা বিভিন্নজনৰ মাজত মই এজন সহায় কৰা তাৰ প্ৰাণী, গতিকে তেনেকৈ কিন্তু মই নাম চলমান খান হিচাপে ওলাইছোঁ আৰু সেইটোৱে কথা। আপোনাকতো অসমৰ ৰাইজে বহুত দেখি আছে। মই এটা কথা কওঁ, এই চিনেমাখন আপুনি যিটো গেটআপটো আপোনাক যদি মোৰ ভুল হোৱা নাই বিজেতা পাটগিয়ে তেওঁ কৰিছিলে, কিমানখিনি কষ্ট হৈছিলে এটা বেলেগ লোক দিবৰ কাৰণে, বা আপুনি কেনেদৰে প্ৰস্তুতি
মই তাৰমানে আমিতো চিনেমা কৰাৰ আগতে দুই তিনিমাহ আগতে গোটেই কথাবোৰ আমাৰ কাৰণে আলোচনা হয়। আলোচনা হওঁতে যেতিয়া ৰোলটোৰ বিষয়ে ডেছক্ৰিপশ্যন আছিলে তেতিয়া মই গম পাইছিলোঁ যে মোৰ চুলিৰ বা দাড়ি ৰাখিব লাগিব, চুলিৰ চুলিখিনি মই কাটি পেলালে মোৰ পিছত গৈ পেলাই কলা দিগদাৰ হ'ব। মানে মেইনলি কথাটো হ'ল কি হেয়াৰটোৰ হেয়াৰষ্টাইলটোৰ ওপৰত কেৰেক্টাৰটোৰ বহুতখিনি কথা নিৰ্ভৰ কৰে। গতিকে মই এতিয়াও মোৰ অলপমান চুলি দীঘলেই আছে, মোৰ আৰু এখন ছবি এখন আছে, সেইখনত মই ইয়াত নহয় গৈ গুৱাহাটীত কাটিবগৈ লাগিব, গতিকে তেওঁলোকে কৰি দিব। সেইটোৰ কাৰণে আমি তেনেকৈ ৰাখি থৈ দিছিলোঁ আৰু দাড়িও মই ৰাখি দিছিলোঁ। মই যিহেতু এটা বেলেগ সম্প্ৰদায়ত মই সেইটো ভূমিকাত ল'ব লাগিব, দাড়ি চাৰি ৰাখিছিলোঁ। কিন্তু গোলাঘাটত গৈ পেলাই মোৰ শ্বুটিং হোৱাৰ আগৰাতি গৈ পেলাই তেওঁলোকে মোক ষ্টাইলটো কৰি দিলে বিজয় এটাই। মইতো ভবা নাছিলোঁ এইটো মই দেখোঁ, তেওঁলোকে কৈছিল যে আজিকালি যে এনেকুৱা কৰি দিয়ে আপোনাক অৰুণ দা তেনেকুৱা কৰি দিম, মচি এনেকৈ নহয় কৰিবলৈ। মই ঠিক আছে কেৰেক্টাৰটোৰ খাতিৰতো আৰু মইতো আৰু চাৰেণ্ডাৰ কৰিছোঁ ন তেওঁলোকৰ ওচৰত, মই অমুকটো নকৰোঁ তমুকটো নকৰোঁ বুলি মই নহয়। আৰু মোৰ ওপৰত বিশ্বাস আছে, ৰবি শৰ্মাৰ বিশেষকৈ বিশ্বাস আছে, ডাইৰেক্টৰ বিশ্বাস আছে। আৰু বিজয়তাই মোক যেতিয়া মই আমি যেতিয়া কথা পাতিছিলোঁ যেতিয়া মই ৰোলৰ কথা পাতিছিলোঁ তাইতো মোক বহুত চাই চাইছে, বেপাৰ বেক চাইডৰ পৰা চাই ফ্ৰণ্টৰ পৰা চাই এইবোৰ কিবা কিবি ভাবি থাকে তাই। তাই মানে তাই কি মগজত কি ভাবিছে তেতিয়ালৈকে মই নাজানো। গোলাঘাটত যেতিয়া এখন পাৰ্লাৰত গৈ পেলাই মোক এইটো কৰি দিলে, তাৰপিছত সেই একেই বস্তু গোলাঘাটত শ্বুটিং হোৱাৰ পিছত আকৌ গুৱাহাটীত কৰিছোঁ, গেপ পৰিছে। গুৱাহাটীত আকৌ আৰু এখন ৰুটছ বুলি এজন এখন চেলুন পাৰ্লাৰ আছে বিখ্যাত, পাপু বুলি ল'ৰা এটা আছে, তেওঁ ধুনীয়া ষ্টাইল কৰি কাটিব জানে, তেওঁৰ ওচৰত লৈ আহিলে। বিজয় এটাই আনিছে, বিজয় আনি পেলাই তেওঁক দেখুৱাই দিছে যে ফটো দেখুৱাই দিছে এইটো ষ্টাইলত কৰি দিব লাগে, তেওঁ সেইটো ষ্টাইল কৰি দিলে, বেছি সময় নালাগিল তেওঁ। গতিকে গুৱাহাটীত এই কৰিলে ৰুটছ নামৰ হেৰিখন পাৰ্লাৰখনত, আৰু গোলাঘাটৰ পাৰ্লাৰখনৰ কথা নামটো মই পাহৰি গ'লোগৈ, মই মনততো পেলাব পৰা নাই, মই সুধিব লাগিব। আৰু তাত গৈ পেলাই কৰিছোঁ, কিন্তু ডাইৰেকশ্যনটো বিজয় এটাৰ। আপুনি এই মুহূৰ্তত ক'লে যে আৰু এখন ছবি আহি আছে, সেই কথাটো আকৌ এবাৰ জানিব বিচাৰিম। মাজত আপুনি কৰিলে অঁ সেইখন ছবিৰ শ্বুটিং শেষ হৈ গ'ল। মানে মোৰ যিটো মানে পাৰ্টিকুলাৰ দুটা ভাগত আছে, মানে বয়সটোৰ এটা বয়সৰ এজটোৰ মানে মোৰ শ্বুটিং শেষ হৈ গ'ল, আনটো বয়সৰ মানে যিটো হ'ব লাগে সেইটোৰ কাৰণে মোৰ হেয়াৰষ্টাইলটো অকণ বেলেগ হ'ব। সেইটোৰ কাৰণে তাৰ মেকআপ মেন আৰু ডাইৰেক্টৰে মোক কৈ দিছে যে চুলিখিনি আপুনি কাটি নাহিব, আমি কেনেকুৱা ষ্টাইলত কৰি দিব লাগে আপোনাৰ হেয়াৰষ্টাইলটো আমি গুৱাহাটীত মানে নি পেলাই আপোনাক পাৰ্লাৰত নি পেলাই আপোনাক কৰাই দিম। সেইটো চিনেমাখনৰ নাম হ'ল তাৰিখ, এইখন কেলেণ্ডাৰ বুলি ছবি এখন কৰা হৈছিলে হিমজ্যোতি তালুকদাৰ, তেওঁৰ এইখনৰ সেইটো চৰিত্ৰত মই এজন চাইকিয়াট্ৰিক পেচেণ্ট, আৰু সেইখন স্ক্ৰিপ্টত এটা ডাঙৰ ছাছপেঞ্চ আছে, মই সেই কথাটো কৈ নিদিওঁ। এটা বেলেগ ধৰণৰ মোৰ মানে ৰূপ এটা দেখা পাব তাত। আৰু এটা কথা জানিব বিচাৰিম, 1935 চনত অসমীয়া চিনেমা আৰম্ভ হৈছিলে, তাৰ পাছৰে পৰা মাজতে বহুত বেয়া দিন যথেষ্ট গ'ল, আৰু অভিলেখ ভংগ কৰি সৰ্বকালৰ অভিলেখ ভংগ কৰি তিনিকোটি গৃহত এইবাৰ শ্ৰীৰঘুপতি প্ৰৱেশ কৰিলে। অসমীয়া চিনেমাৰ ভৱিষ্যতটো কেনেকুৱা বুলি ভাবে? যথেষ্ট ভালকৈ আৰম্ভ হৈছে, ধৰি লওক আপোনাৰ মিছন চাইনাৰ পৰা যদি আমি বাণিজ্যিকভাৱে যদি মিছন চাইনাৰ পৰা আৰম্ভ কৰোঁ আমি, তাৰপাছত ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি এতিয়া তিনিকোটি ঘৰত প্ৰৱেশ কৰি চাৰি কোটি সোমালেছেগৈ এতিয়া, ভৱিষ্যতটো কেনেকুৱা বুলি ভাবে? আৰু বাকী যি দক্ষিণৰ চিনেমাখিনিৰ কথাও কোৱা হয় আগৰ, আৰু যে আমি যদি অকণমান মানে সেই চনলৈ নগৈ পেলাই, সেই চনততো বাৰু আমি নাই, তাৰপিছত যিটো সময়ত আমি ছবি আৰম্ভ আমি সোমাইছিলোঁ আৰু সেইটো সময়ৰ পৰা এইটো সময়লৈ বহুত ভাল ছবি হৈ গৈছে আৰু বহুত বেয়া ছবিও হ'ল। বহুত ভাল ছবিৰ ভিতৰত এতিয়া মই সেইবোৰ নামটো মনত নাই অহা, কিন্তু বহুত ভাল ছবিৰ ভিতৰত আহিহে আজি ৰঘুপতি হৈছেহি। গতিকে অদূৰ ভৱিষ্যতে ৰঘুপতিতকৈ নিশ্চয় আৰু ভাল ছবি হ'ব, কিন্তু এইটো কথা নহয় যে সবেই ভাল ছবি হ'ব। মই ভাবোঁ, মই মানে আশংকা কৰোঁ যে কিজানি ইয়াৰ মাজত বহুত বেয়া ছবি ওলাই যাব পাৰে। আমাৰ ভালো ওলায় বেয়াও ওলায়, গতিকে বেয়া ছবিবোৰ মানে মানুহে বেয়া কৰোঁ বুলিতো নকৰে, কিবা কিবি কথাৰ কাৰণে
নিজৰ ছবি বনোৱাৰ মেকিংটো খুব ভালদৰে ষ্টাডি নকৰাৰ কাৰণে, স্ক্ৰিপ্টখন ভালদৰে কৰিব নজনাৰ কাৰণে, বা অন্যান্য যাৱতীয় কথাবোৰ যিবোৰ ভাল ভাল ছবি কৰাৰ কাৰণে যিবোৰ কথা লাগে সেইবোৰ নোহোৱাৰ কাৰণে বেয়া ছবিবোৰ হৈ থাকে, তেনেকুৱা হয়তো ছবি হ'ব পাৰে। কিন্তু মোটামুটিভাৱে সেই তেতিয়াৰ দিনৰ পৰা, অতীতৰ দিনৰ পৰা আজিলৈকে যিটো দেখা গৈছে, মানুহৰ ছবি, অসমীয়া ছবিৰ এটা উত্থান ডেফিনেটলি হৈছে, নহ'লে আজি ৰঘুপতি নহয়, হয় নাই? আগলৈকো আজি 50 বছৰ পিছত কেনেকুৱা এটা ৰূপ লয় আজি আমি এই বহি ইয়াত বহি কল্পনা কৰিব নোৱাৰোঁ, ডেফিনেটলি ভাল হ'ব। কিন্তু ভাল, বহুত জনা টেলেণ্টেড ল'ৰা ছোৱালীবোৰ আছে, তেওঁলোকে আৰু আজিকালি এডভান্স টেকন'লজিত আছে কথাবোৰ, শিক্ষাও বেলেগ ধৰণে পাই আছে, গতিকে ভাল বস্তু হৈ যাব। কিন্তু তাৰ মাজতো যে আপুনি নক'ব যে চব ভাল চিনেমা হ'ব, বেয়া ছবিও হৈ থাকে, কাৰণ ভাল কেনেকৈ কৰিব লাগে নাজানে। বহুতে ভাবে যে কেইটামান মানুহ লৈ পেলাই কেমেৰাটো লৈ পেলাই কিবা এটা লিখি লৈ পেলাই কেইটামান মানুহ গোটাই দি পেলাই চিনেমাখন কৰি দিলে হৈ যায়, কাৰণ আজিকালি সহজ হৈ গৈছে ন, 5D কেমেৰা এটা লৈ পেলাই বহি লৈ পেলাই কেমেৰা এটা লৈ পেলাই বহি পেলাই শ্বুটিং কৰি পেলাই চিনেমা কৰি দিছে, গতিকে সহজ হৈ গৈছে। প্ৰফেচনেল আৰ্টিষ্ট নোহোৱাকৈ মানে চিনেমা কৰিছে, খুব কম খৰচত কৰিছে, 2-3 লাখ টকা লৈ পেলাই চিনেমা কৰি দিছে, এইটো সাধাৰণ ধেমালি কথা, এইটো বেয়া হৈ গৈছে। দুটা এটা কথা মই শেহতীয়াকৈ শেষত সোধো, দুই ধৰণৰ ছবি সাধাৰণতে নিৰ্মাণ কৰা হয়, বাণিজ্যিকভাৱে এখন কৰা হয় আৰু এটা প্ৰকাৰ কৰা হয় যে সমাজৰ এটা বাৰ্তা দিবৰ কাৰণে কৰা হয়, য'ত বাণিজ্যিক ক্ষেত্ৰখনত বিশেষ গুৰুত্ব দিয়া নহয়। উদ্যোগটোৰ বাবে মানে আপুনি কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে দুইখনত মাজে মাজে? নাই, দুইটাই লাগিব। এতিয়া আমি আগৰ দিশলৈ যদি চোৱা যায়, আগতেও তেনেকুৱা বাণিজ্যিকভাৱে কৰা চিন্তাটো তেনেকুৱা আছিলে, ছবিবোৰ তেনেকুৱাও হৈছিলে, আৰু তাৰ মাজতো কিছুমান তেনেকৈ গঙা চিলনীৰ পাখিৰ নিচিনা বা ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া দেৱৰ যিবোৰ ছবি, তেনেকুৱাও ছবি হৈছিলে। সেইবোৰে, সেই ছবিবোৰে অসমৰ ছবিক এটা মাত্ৰাও দি গৈছে, অসমৰ ছবি জগতক এটা মাত্ৰাও দিছে, আৰু সেইফালৰ পৰা অসমীয়া চিনেমাৰ যিটো বুৰঞ্জী, সেই বুৰঞ্জীত এই ছবিকেইখনে তেওঁলোকৰ ইতিহাসত তেওঁলোকৰ অৰিহণা ৰাখি থৈ গৈছে, গতিকে তেনেকুৱা ছবি হোৱাটো বাঞ্ছনীয়। আৰু আন এটা কথা হয় যে বাজেটৰ কথা থাকে। এতিয়া ৰঘুপতিত যদি 2-3 কোটি টকা লাগিছিলে, তেতিয়াহ'লে আমি যিখন তাৰিখ নামৰ চিনেমা কৰিছোঁ তাত সিমান টকা লগা নাই, তাত বহুত কম টকাত এইবোৰ কৰা হৈছে। কিন্তু মই, মোৰ অনুমানত, মই নিজে অভিনয় কৰিছোঁ বুলি নহয়, ৰঘুপতি যেনেকৈ মানুহে মাছ পিপলে চাইছে, তাৰিখখন যি মই যিখনত কৈছোঁ সেইখন হয়তো সিমান গুচি নাযাবও পাৰে, কাৰণ বাণিজ্যিক ধৰণৰ ধাৰাত ছবিটো নাই আছে, আৰু তেওঁলোকৰ এইমটোৱে হ'ল যে এই ছবিখন আমি এটা কম্পিটিশ্যন নাইবা ফেষ্টিভেল নাইবা তেনেকুৱা বিশেষ বিশেষ জেগাত এয়াৰ প্ৰদৰ্শন হৈ থাকিব, গতিকে সেইটো তেওঁলোকৰ এইমেই। যদি বাণিজ্যিক কথাটো হ'ল, তাতে তেনেকুৱা ৰবি শৰ্মাৰ নিচিনা এটা চেহেৰা লৈ পেলাই, এক্টৰ লৈ পেলাই ঘোঁৰাত দৌৰা, ফাইট কৰা, এনেকুৱা কথাবোৰ ভাবিলে তেওঁলোকে ভবা নাই যে অৰুণ নাথক লৈ পেলাই এনেকুৱা ধৰণৰ এটা মননশীল কাহিনী পেলাই আমি কৰিম, গতিকে চিন্তাবোৰেই তেনেকুৱা, কৰোঁতেই তেনেকৈ ভাবিছে। তেওঁলোকে ৰঘুপতিক 3 কোটি পাইছে, আমি কিয় নাপাম বুলি তেওঁলোকে কেতিয়াও আফচোচ নকৰিব, আফচোচ নকৰিব। ধন্যবাদ দাদা, যথেষ্ট সময় ল'লোঁ আপোনাৰ পৰা। আৰু সাংঘাতিক কি আমাৰ আমাৰ যিটো প্ৰজন্মই, আপোনালোকৰ জ্যেষ্ঠ যিসকল অভিনেতা আছে, আপোনাৰ দৰে জ্যেষ্ঠজন অভিনেতা এইটো ৰূপত যে পালোঁ, সঁচাকৈ আমি সৌভাগ্যৱান বুলি ক'ব লাগিব, দেখিবলৈ পালোঁ। আৰু ভাবি আমি আশা কৰিম ভৱিষ্যতেও এনেকুৱা এটা মদন চোৰ যেনেকৈ আছিলে, চলমান খান আহিল, নেক্সট আৰু যেন আমি এনেকৈ দেখি থাকিবলৈ পাওঁ তাৰ আশা কৰিছোঁ, আৰু আপোনাক সুস্বাস্থ্য কামনা কৰিছোঁ। ধন্যবাদ, আপোনাক সকলোকে ধন্যবাদ জনাইছোঁ।